সতে মোৰ বহু যুগৰে নাচোন এবাৰো হছে মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ এই কব ভাবো তোমাৰ বুকুত আচলতে আমি যোৱাকালি যিটো খবৰ পালোঁ সেই খবৰটো পোৱাৰ লগে লগে আমাৰ লগতে আমাৰ সমগ্ৰ অসমবাসী এক শোকাকুল সমগ্ৰ অসমতে এক শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে আৰু আমি সকলোৱে গম পালোঁ যে আমাৰ হিয়াৰ আমঠু আমাৰ আৱেগ সমগ্ৰ অসমবাসীৰ আৱেগ আমাৰ মৰমৰ জুবিন দা যোৱাকালি যি নিধনৰ খবৰ আহিলে সেই খবৰ পোৱাৰ লগে লগে আমি সকলো আমাৰ যুৱকৰ লগতে আমাৰ বয়োজ্যেষ্ঠসকল সকলো মানে আৱেগিক হৈ পৰিছে আৰু তাৰ বাবে আজি আমি আমাৰ আদৰ্শ গাঁও যুৱ সমাজৰ লগতে আৰু আমাৰ স্থানীয় ৰাইজৰ সহযোগত আমাৰ আদৰ্শ গাঁও মছজিদৰ সন্মুখতে আমি তেখেতলৈ এটি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ আৰু এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটিতে আমাৰ আদৰ্শ গাঁও সমূহ ৰাইজ আৰু সৰু সৰু কণমানিৰ পৰা বয়োজ্যেষ্ঠ লোকসকললৈকে সকলো ওলাই আহি আজি এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত সমবেত হয়হি আৰু ইয়াৰ লগত আৰু এষাৰ কথা ক'ব লাগিব যে আমাৰ জুবিন দা মানে আমাৰ সকলোৰে এক আৱেগ আছিল আমাৰ অকল নৱপ্ৰজন্ম বুলিয়ে নহয় আমাৰ বয়োজ্যেষ্ঠসকলেও তেখেতক মানে বহুত বেছি ভাল পাইছিলে আৰু তেখেতৰ যিসমূহ গান আছিলে আৰু তেখেতৰ আমাৰ দেশৰ প্ৰতি যি প্ৰেম আছিলে এইখিনি আমাৰ মাজত সদায় থাকিব আৰু হয় আজি জুবিন দাৰ তেখেতৰ শৰীৰটো আমাৰ মাজৰ পৰা নাইকিয়া হৈ যাব পাৰে কিন্তু তেখেতৰ যিখিনি আমাৰ গানৰ জৰিয়তে আমাৰ মাজত যিটো প্ৰেম আমাৰ মাজত জগাই তুলিলে আৰু তেখেতৰ দেশপ্ৰেমমূলক যিটো প্ৰেম আছিলে সেইখিনি আমাৰ মাজৰ পৰা কেতিয়াও হেৰাই নাযায় সেইখিনি আমাৰ আজীৱনলৈকে আমাৰ মাজত থাকিব ধুমুহাৰ সতে মোৰ